Hey guys, good morning. Sena's logo. Another video lo hokol ke swagatam jonaisu. Asha koru apunalu bhale ase, moru bhal. Aru amar Sarfraze phuli thie carton chai ase. Aru Sarfraze jodi phuli thie carton logai diya na hoy, hi dukanor akhale gusi jay. Aru dukanor akhale ulai gele tak bhitor hole onato mu bahut mushkil kam hoy jay. Ekarone TV logai disu, TV chai jabok mu sokor gat thakok jodi dukanor akhale gusi jay mu bhoy lagi thake. Rasta kinar bahut gari ahi, driver ahi thake bhoy lage. এখানে ভিতরে রাখিছো আৰু এতিয়া সারফ্রাজের কার্টন চাইছো মানে মোক কৈছে যে আম্মা ডাইনিং ৰুমলে দাদা ব্রেকফাস্ট কৰিলে তুমি ৰুমলে লৈ আহা এখানে মইনো অকলে কি কৰিম মুলো লৈছো লগত কাৰণ মিষ্টাৰ নাই দাদিও নাই মিষ্টাৰ যেটো ৰাতি কৈ আজি যাবলৈ গৈ আছে ৰাতি কৈ গল দুপৰিও নাহে ভাত খাবলৈ যাও সারফ্রাজৰ মই আজি অকলে এখানে সিপুছে কিবা কি বনাই খাম আৰু অকলে থাকিলে ভাল কৰি কিবা বনাই খাবলৈ মনো নাযায় ঘৰত যেতিয়া সকলোখিনি থাকে তেতিয়া বনাবলৈ ভাল লাগে মনটো খাবলৈও ভাল লাগে কিন্তু অকলে থাকিলে বনায়ো ভাল লাগে খায়ো ভাল লাগে হ'লেও চাৰ্ফাজৰ কাৰণে বনাব লাগিব যিটো নাম চিম্পুচাই বনাম প্ৰথমতে আমি ব্ৰেকফাষ্টটো কৰি লওঁ আৰু চাৰ্ফাজ কিবা ক'বা নেকি নকয় চাৰ্ফাজে এটা কাৰ্টন চাই আছে পূৰা ৰুদ্ৰ চাই আছে আৰু তাৰ লগত মোৰ ভাল লাগে চাই ৰুদ্ৰ কি চাই থাকে যে তাৰ লগত ময়ো চাওঁ মোৰ বহুত নিচা হৈ গ'ল আৰু এতিয়া মই ৰুদ্ৰ চাই চাই ব্ৰেকফাষ্ট কৰোঁ আৰু আজি ব্ৰেকফাষ্টত কি কি আছে আপোনালোকক দেখাই লওঁ আজি ব্ৰেকফাষ্টত পিঠা বনালোঁ আৰু এই পিঠাটো বহুতে বহুত ঠাইত পানী পিঠাও কয় পাতলা পিঠাও কয় আমি কিন্তু পাতলা পিঠাই কওঁ আপোনালোকে কি কয় মোক কমেণ্টত জনাব আৰু চাৰফ্ৰাজে চচ দি খাব মই চচৰ লগত খাই বেয়া পাওঁ মই চেনীৰ লগত ভাল পাওঁ সেইকাৰণে মোলৈ চেনী লৈ লৈছোঁ আৰু লগত একাপ চাহ লৈ লৈছোঁ বেডশ্বীটখন বগা সেইকাৰণে ভয়ো লাগে চাৰফ্ৰাজে পেলাই দিয়ে বুলি কাপোৰ এখন পাৰি লৈছোঁ এতিয়া আমি ব্ৰেকফাষ্টটো কৰি লওঁ তাৰপাছত আপোনালোকক দেখাই আছোঁ কি কি কৰোঁ ভিডিঅ'টো শেষৰলৈকে চাই থাকিব চাৰফ্ৰাজ আজি আমাৰ বহুত কান্দিলে কিহৰ কাৰণে কান্দিলে চাৰফ্ৰাজ কৈ দিয়া চাৰফ্ৰাজ কান্দুৰা হয় লগ হয়নে মানে লগ লাগে খেলিবলৈ অকলে অকলে ঘৰত ব'ৰ হৈছে সেইবিলাক খেলিবলৈ আমাৰ মোক কাৰোবাক আনি দিয়া মই ঘৰত খেলোঁ তাৰপিছত এই কান্দি থকাৰ কাৰণে মই ভাত বনাবলৈ যাব লৈছিলোঁ ভাত নবনাই ইহঁতক লৈ আহিলোঁ তোমাৰ নামটো কি য়াস্মিন ন আগত ওলাইছে মোৰ ভিডিঅ'ত আৰু সেয়া মাকো এতিয়া দুইটাকে আনি দিছোঁ খেলি থাকক আৰু আজি বতৰটো ইমান ঠাণ্ডা বৰষুণ দি আছে বাহিৰত আৰু মিষ্টাৰ নাই যিহেতু চিম্পুল চাই কিবা এটা বনালেই হ'ব আৰু এতিয়া সিহঁতি খেলি থাকে মানে মই কিবা এটা বনাই লওঁ সারফ্রাজহঁতক ক'লো ইনায়াক তোমালোকৰ লগত খেলোৱা সিহঁতি ইনায়া বেচাৰি নেখেলাই ন বাবা তোমাক নেখেলাই নাযায় সারফ্রাজ কেইটাহঁত বেয়া হয় নাযায় আৰু মোৰ ভাত বনোৱা হৈ গ'ল চমদমৰ ভাত বনোৱা হোৱা নাই সেইকাৰণে ইনায়াক মোৰ ওচৰলৈ লৈ আহিছোঁ এতিয়া ইনায়া অলপ সময় মোৰ লগত থাকিব বৰমাৰো একো কাম নাই ইনায়াৰো কাম নাই ইনায়া বৰমাৰ লগত থাকিবা ন বাবা এইফালে চাই দিয়া যান সারফ্রাজৰ আজি ভাত খাবলৈ একেবাৰে মন নাই সি লগৰ পাই খেলাত পূৰা ব্যস্ত হৈছে এতিয়া ভাত খাবলৈ বিচৰাহে নাই হ'লেও খোৱাব লাগিব আৰু এয়া ইচকচ মাংস আলুৰ লগত বনালোঁ কালাৰটো বহুত ধুনীয়া হৈছে ইয়াত মই গুড়ি জলকীয়া একেবাৰে ব্যৱহাৰ কৰা নাই হ'লেও কালাৰটো বহুত ধুনীয়া হৈছে এতিয়া মই পোৱালিখিনিক ভাত খুৱাই লওঁ তাৰপাছত ময়ো ভাত খাব লাগিব এতিয়া একেবাৰে খাই বৈ আজৰি হৈ আপোনালোকে আজি কিটচেনৰ ৰন্ধা বঢ়া কাম বেছি নাছিলে সেইকাৰণে ভাবিলোঁ কেক এটা বনাওঁ মিষ্টাৰে ভালেমান দিনৰ আগৰ পৰা কৈ আছিলে আৰু এতিয়া বনালোঁ আপোনালোকক নেদেখালোঁ ইয়াৰ ৰেচিপি নেক্সট কেতিয়াবা বনালে দেখাম মই কেৰাহীত অ'ভেন নোহোৱাকৈ বনাইছোঁ প্ৰথম বনাইছোঁ আজি অ'ভেন নোহোৱাকৈ ভাবিলোঁ বেয়াও হ'ব পাৰে সেইকাৰণে মই ভিডিঅ' নকৰিলোঁ কিন্তু ভাল হৈছে কেকটো নেক্সট কেতিয়াবা আকৌ বনালে আপোনালোকক নিশ্চয় দেখাম আৰু ইয়াত তিনিটা ডিমৰ আছিলে অ'ভেন নোহোৱাকৈ বনাইছোঁ কেকটো সঁচাকৈ ভাল হৈছে ফাৰ্ষ্ট টাইমৰ কাৰণে বনাইছিলোঁ ভাল হৈছে মনটো ভাল লাগিছে আৰু এতিয়া আমাৰ সারফ্রাজৰ বাৰ্থডে বাৰ্থডে কি কৰিবা কেক কাটিব ন বাৰ্থডে নহয় কিন্তু দেই এনেই বাৰ্থ হেপী বাৰ্থডে তাৰ কেক কাটিব এতিয়া কাটা কাটা জলদি জলদি কাটা বাৰ্থডে টুপিও পিন্ধিলে আৰু তাৰ কাৰণে মই টুপি এটা আছিলে দিনাৰগেনত লুকুৱাই থৈছোঁ নহ'লে সি ফালি পেলাই বুলি এটা পিন্ধি থৈছোঁ টুপি নিপিন্ধা হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে ডিয়াৰ সারফ্রাজ হেপী বাৰ্থডে টু ইউ বাৰ্থডে কেক নিজে কাটি নিজে খাইছে
কেকটো হসাকে বহুত ধুনিয়া হৈছে খাবলে নেক্সট কেতে বাল বনালে আপোনালোক নিশ্চয় দেখাম টেস্টি আৰু এটা সারপ্রাইজ আমাৰ বার্থডে হৈ গল আজি আমাৰ বার্থডে সেলিব্রেশন কেনেকুৱা লাগিলে কমেন্টত জনাব সারপ্রাইজৰ ফ্ৰেণ্ড কিনি থকা হলে ভাল হল হয় কিন্তু ইহতি ভাত খোৱাৰ পাছত গল গৈ দুপৰীয়া ভাত খাই লগালে অলপ ৰখিলে লগালে গল আৰু এতিয়া কেক খাই লওঁ সারপ্রাইজে আৰু নাখায় তাৰ বোলে পেট বিষাইছে মানে তাৰ পেট ভৰি আছে ভাত খোৱা বেছি দেৰি হোৱা নাই তাৰমানে সি নাখায় কেকত কেক বনোৱা দেখি মানে সি চখতে ক'লে যে আমাৰ কেক লৈ আমাৰ বাৰ্থডে পাতোঁ এতিয়া মই খাই লওঁ কেকটো সঁচাকৈ বহুত চফ্ট হৈছে মোৰ ঠাণ্ডা লাগিছে মই দিনতে চুৱেটাৰ লগাই ল'লোঁ আৰু আৰবাছৰ গৰম লাগিছে ইমান গৰম নে তোমাৰ অঁ ক্ৰিকেট খেলিব লাগিছিলে ক্ৰিকেট খেলি আহিলে সেইকাৰণে তাৰ গৰম লাগিছে আজিতো আমাৰ সারফ্রাজে দিনটো গৰম কাপোৰ পিন্ধি আছে ইমান ঠাণ্ডা পৰিছে আৰু ভাত খোৱাৰ পাছত ইমান ঠাণ্ডা লাগিলে ময়ো গৰম কাপোৰ লগাই ল'লোঁ সারফ্রাজ নাই খেলা এনেই কৈছে আৰু আজি বেচেৰা আৰবাছে মোক কেক পিটি দিলে দেই মই তাৰ কাৰণেহে কেক খাব পালোঁ থেংক ইউ আৰবাছ মষ্ট ৱেলকাম মোক কৈছে আৰু আগতটোতো মাঘৰ বিহু যেতিয়া গুচি যায় মাঘৰ বিহু যোৱাৰ পাছত ঠাণ্ডাও গুচি যোৱাৰ নিচিনা লাগে কিন্তু এইবাৰ নতুনকৈ এনেকুৱা লাগিছে যে মাঘৰ বিহু যোৱাৰ পাছত ঠাণ্ডা নতুনকৈ আহিছেহে বহুত ঠাণ্ডা পৰিছে আমাৰ ইয়াত আৰু আজি সারফ্রাজক শুবলৈ ক'লেও সি নুশুৱে সেইকাৰণে ময়ো হোৱা নাই তাৰ লগত আৰু এতিয়া শুবলৈ সময়ো নাই আন্ধাৰ হ'বলৈ হ'ল এতিয়াতো 5টা বাজিলে এতিয়া নুশু আৰু অলপ টাইম ৰখি লওঁ ৰখি মানে কি অলপ বাহিৰতে বহোঁগৈ তাৰপাছত একাপ চাহ বনাই খাম মিষ্টাৰ এ জাষ্ট আহি পাইছে আৰু ভালেই হ'ল তেওঁ আহি পালে হয় নি সারফ্রাজৰ খুচি দিনটো পোৱা নাই আৰু সেইকাৰণে সি কোচত উঠি লৈছে আৰু তেওঁ আহিলে এতিয়া ভালেই হ'ল মই চাহ বনাবলৈ যাব লৈছিলোঁ তেনেকুৱাতে তেওঁ আহি পালে এতিয়া তেওঁ ফ্ৰেছ হওক তাৰপাছত একেলগে একাপ চাহ খাম আৰু ইভিনিং চাহত যদি একেলগে খাওঁ ভাল লাগে মিষ্টাৰে আহোঁতে জেলেপি আৰু পকৰি লৈ আহিছিলে এতিয়া আমি একাপ লাল চাহৰ লগত জুতি লওঁ আৰু আজি মই আপোনালোকৰ লগত এটাও ৰেচিপি শ্বেয়াৰ নকৰিলোঁ ভাবিছোঁ নেক্সট ভিডিঅ'ত মই পকৰি ৰেচিপি শ্বেয়াৰ কৰিম আৰু আজি ভিডিঅ'টো ইমানখিনিতে সমাপ্তি কৰোঁ যদি ভিডিঅ'টো চাই পেলাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেনেহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই গুড নাইট